হেল্ল' এণ্ড ৱেলকাম টু জ্ঞানশীলা আপোনালোকে চাই আছে টাৰ্গেট এ ডি আৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ত' তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাত আহিবলগীয়া গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহৰ শিতান আমি আলোচনা কৰিম এইটো দ্বিতীয়টো পাৰ্ট হয় ইয়াৰ আগত এটা পাৰ্ট আমি আলোচনা কৰিছোঁ ত' আহক আৰম্ভ কৰোঁ ভিডিঅ'টো আৰু আজি প্ৰথম প্ৰশ্নটো হৈছে শৰাইঘাটৰ যুদ্ধৰ সময়ত মোগল শাসক কোন আছিলে মোগল ৰজা কোন আছিলে আকবৰ ঔৰংগজেব জাহাংগীৰ বাহাদুৰ শ্বাহ যেতিয়া শৰাইঘাটৰ যুদ্ধ হৈছিলে তেতিয়া মোগল ৰজা আছিলে কোন অপশ্যন বি ঔৰংজেব আৰু আমাৰ আহোমৰ ৰজা আছিলে কোন সুধিলে কি হব উদয়াদিত্য সিংহ তৃতীয়টো প্ৰশ্ন হৰ্ণবিল উৎসৱ কোন ৰাজ্যত পালন কৰা হয় মণিপুৰ ত্ৰিপুৰা মিজোৰাম নাগালেণ্ড ত' কত কৰা হয় হৰ্ণবিল উৎসৱ পালন কৰা হয় অপশ্যন ডি হব শুদ্ধ উত্তৰ নাগালেণ্ডত ঠিক আছে তৃতীয়টো প্ৰশ্ন সুধিছে কি হৰ্ষচৰিত পুথিখন কোনে ৰচনা কৰিছিলে বানভট্ট কালিদাস পানিনী নে তুলসী দাস তো হৰ্ষচৰিত পুথিখন ৰচনা কৰিছিলে ইয়াতে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ বানভট্ট অ'কে তাৰ পিছৰ প্ৰশ্নটোত সুধিছে ভাৰত ৰত্ন বঁটা লাভ কৰা প্ৰথম অসমীয়াগৰাকীক কোন আছিলে তৰুণ গগৈ ৰঞ্জন গগৈ গোপীনাথ বৰদলৈ নে বিমলা প্ৰসাদ চলিহা ত' ভাৰত ৰত্ন বঁটা লাভ কৰা আমাৰ প্ৰথম অসমীয়া ব্যক্তিগৰাকী আছিলে অপশ্যন চি হ'ব শুদ্ধ উত্তৰ গোপীনাথ বৰদলৈ কেতিয়া নাইনটিন নাইণ্টি নাইন ঠিক আছে তাৰপিছত নেক্সট কুৱেশ্যন ম্যানমাৰৰ মুদ্ৰাটোক কি বুলি কোৱা হয় ইয়াতে অপশ্যনকেইটা মই ইংৰাজীত দিছোঁ অসমীয়াত এইটো টাইপ কৰিবলৈ অকণ অসুবিধা হয় ত' ম্যানমাৰৰ মুদ্ৰাটোক ইয়াতে আছে কিউএ ইউ এন ই এন টকা কি হ'ব শুদ্ধ উত্তৰ অপচন এ যিটো আছে কেট কে ৱাই এ টি ম্যানমাৰৰ মূল্যটো কোৱা হয় কেট বুলি ঠিক আছে ইউ এন কৰ হয় ইউ এন হয় চাইনা আৰু ই এন কৰ হয় ই এন হয় জাপানৰ ঠিক আছে ত' নেক্সট ভিডিঅ' নেক্সট কুৱেশ্যনলৈ যোৱাৰ আগত এইখন আমাৰ চতুৰ্থ বৰ্গৰ কাৰণে বনোৱা ইউ পি ডি এফটো হয় যিখনৰ মূল্য হৈছে ৰুপি ছিক্সটি ছিক্স সম্পূৰ্ণ অসমীয়া মাধ্যমত এই পি ডি এফটো বনোৱা হৈছে ইয়াত চিলেবাছ অনুযায়ী টু ফিফটি প্লাছ জিকে কুৱেশ্যনছ ইয়াতে অন্তৰ্ভুক্ত কৰা হৈছে বহুত ইম্পৰ্টেণ্ট এই বুক পি ডি এফ এটা হয় আপোনালোকৰ আহিবলগীয়া পৰীক্ষাটোৰ কাৰণে গতিকে যিসকলে লোৱা নাই ল'ব পাৰিব আমাৰ হোৱাটছএপ নাম্বাৰটোত যোগাযোগ কৰিব এই নাম্বাৰটো মই দি দিছোঁ এইটো এইট ফ'ৰ জিৰ' টু জিৰ' এইট ছিক্স ফ'ৰ ছেভেন জিৰ' এই নাম্বাৰটোত যোগাযোগ কৰিলে আপোনালোকে এই পি ডি এফটো ল'ব পাৰিব ঠিক আছে তাৰপিছত প্ৰশ্নটো লৈ আগবাঢ়িছোঁ মালদ্বীপৰ সংসদক কি নামেৰে জনা যায় মালদ্বীপ যিখন আছে মালদ্বীপছৰ পাৰ্লিয়ামেণ্টক কি বুলি কোৱা হয় ইয়াতে অপশ্যন আছে কি মাজলিছ হিউৱৰা নাম কি হয় শুদ্ধ উত্তৰটো ইয়াতে হ'ব অপশ্যন এ মাজলিছ অ'কে নেক্সট কুৱেশ্যন নম্বৰ ছেভেন আয়াৰলেণ্ডৰ ৰাজধানী কি লিমা ডাবলিন থিমফু ওচল আয়াৰলেণ্ডৰ ৰাজধানী হ'ব কি অপশ্যন বি যিটো আছে ডাবলিন হ'ব শুদ্ধ উত্তৰ তাৰপিছৰ প্ৰশ্নটোত আছে সূৰ্যৰ ৰশ্মিৰ পৰা আমাৰ দেহে কি ভিটামিন পায় কি ভিটামিন আহৰণ কৰে ইয়াতে আছে ভিটামিন এ ভিটামিন বি ভিটামিন চি ভিটামিন ডি তো শুদ্ধ উত্তৰটো হ'ব আমাৰ কি পায় দেহে সূৰ্য ৰশ্মিৰ পৰা কোনটো ভিটামিন আহৰণ কৰে অপশ্যন ডি ভিটামিন ডি ঠিক আছে কুৱেশ্যন নম্বৰ নাইন তেজ গোট মৰাত কোনটো ভিটামিনে সহায় কৰে ভিটামিন বে বি ভিটামিন কে ভিটামিন চি ভিটামিন এ তেজ গোট মৰাত আমাক কাটিলে যে কাটিলে যেতিয়া তেজটো গোট মাৰে সেইটো কোনটো ভিটামিনে সহায় কৰে ব্লাড ক্লটিন তেজ গোট মৰাত সহায় কৰা ভিটামিনটো হৈছে অপশ্যন বি ভিটামিন কে অ'কে তাৰপিছৰ প্ৰশ্ন শ্বিলচৰ মেডিকেল কলেজ কোন চনত স্থাপন হৈছিলে ত' শিলচৰ মেডিকেল কলেজখন স্থাপন হৈছিলে কেতিয়া শুদ্ধ উত্তৰটো হ'ব অপ ইয়াতে আছে নাইনটিন ছিক্সটি এইট নাইণ্টিন চেভেণ্টি নাইণ্টিন চেভেণ্টি টু নাইনটিন এইটি এইট আৰু শুদ্ধ উত্তৰ অপশ্যন এ নাইনটিন ছিক্সটি এইট অ'কে আৰু এ ডি আৰ ই পৰীক্ষাৰ কাৰণে যদি আপুনি প্ৰস্তুতি চলাই আছে তেনেহ'লে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থাকিব